Forse è il আমি সকলো জাতি জনগোষ্ঠীৰ সম অধিকাৰ সম মৰ্যাদা প্ৰতিষ্ঠা কৰাৰ কাৰণে আৰু সকলো জাতি সকলো জনগোষ্ঠীৰ লোকক আমি নিৰাপত্তা সুনিশ্চিত কৰাৰ কাৰণে আৰু তেওঁলোকৰ সাংবিধানিক যিবিলাক অধিকাৰ বিশেষকৈ অবড়োসকলৰ বা কোচ ৰাজবংশীসকলৰ জনজাতিকৰণৰ প্ৰশ্ন আদিবাসীসকলৰ জনজাতিকৰণৰ প্ৰশ্ন বা গৰিয়ামৰীয়াসকলৰ যি সাংবিধানিক সুৰক্ষাৰ সমস্যা নাথযোগীসকলৰ যি সাংবিধানিক সুৰক্ষাৰ প্ৰশ্ন এই সকলোবোৰ প্ৰশ্নক মীমাংসা কৰাৰ কাৰণে যদি কোকৰাঝাৰবাসী ৰাইজে মোক জয়যুক্ত কৰি পঠায় মই তেওঁলোকৰ কাৰণে ফাইট কৰিম আৰু বিশেষকৈ বিটিচি অঞ্চলৰ ব্যাপক সংখ্যক মানুহৰ যি ভূমিৰ যিবিলাক সমস্যা আছে ভূমিৰ অধিকাৰৰ যিবিলাক সমস্যা আছে সেই অধিকাৰ সুনিশ্চিত কৰাৰ কাৰণে মই প্ৰতিশ্ৰুতি দিলোঁ আৰু বিশেষকৈ ছটা জনগোষ্ঠীৰ কোচ ৰাজবংশীকে ধৰি ছটা জনগোষ্ঠীৰ যি জনজাতিকৰণৰ ইছ্যু এই ইছ্যুটো ছমাহৰ ভিতৰত আমি জনজাতিকৰণ কৰিম আৰু বিটিচি চুক্তিৰ আমি পুনৰীক্ষণ আমি বিচাৰিম ফেক্টৰে নহয় তেওঁ যোৱা 5 বছৰত যি সাংসদ পুঁজি 25 কোটি টকা ক'ত ব্যৱহাৰ কৰিলে তেওঁ নিজেই নাজানে আৰু মই আগতেও কৈছোঁ আকৌ এবাৰ কৈছোঁ যে সাংসদ নৱহৰণীয়া ৰূপে হীৰাহৰণীয়াই যদি এই 10টা বিধানসভা সমষ্টিৰ কোকৰাঝাৰ লোক সমষ্টিৰ যিকোনো এটা সমষ্টিত যদি এটা সফল কামৰ নমুনা তেওঁ মোক দেখুৱাব পাৰে মই এই প্ৰতিদ্বন্দ্বিতাৰ পৰা আঁতৰি যাম মই আশা কৰিছোঁ কাৰণ যিটো মানে যুৱকসকলৰ বিশেষকৈ আৰু ৰাইজৰ যিটো উৎসাহ উদ্দীপনা যিটো দেখিছোঁ সেইফালৰ পৰা মই যিটো গম পাইছোঁ যে এইবাৰ কোকৰাঝাৰ ছিটটো কংগ্ৰেছৰ দখলত আহিব নৰেন্দ্ৰ মোদীয়ে যিবিলাক ভুৱা প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতিবিলাক আজিলৈকে তেওঁলোকে ই কৰিব পৰা নাই ফুলফিল কৰিব পৰা নাই আৰু ৰাইজে সকলো বুজিছে যে তেওঁলোকে মিছলীয়া আৰু যিমান দিম বুলি কৈছে একো দি নিদিলে আৰু উন্নয়নৰ কথা কৈ আছে তেওঁলোকে উন্নয়ন কৰা নাই কংগ্ৰেছেহে যে আজি মানে আৰম্ভণিৰ পৰা এতিয়ালৈকে যি উন্নয়ন কৰিছে য'ত আমি থিয় দিছোঁ সেই সকলোবিলাকে কংগ্ৰেছৰহে মানে অৱদান যোৱাবাৰ নম্বৰৰ মানে এটা ঢৌ এটা আছিলে সেই ৰাহুলৰ যিটো ঢৌ আছিলে কিন্তু এতিয়া সেই ঢৌ নাই আৰু সকলোৱে বুজিছে অকল অকল হীৰাহৰণীয়া গৈ তাত একো কৰিব নোৱাৰে কংগ্ৰেছ এটা বৃহত্তম দল আৰু কংগ্ৰেছ কাৰণ এইবাৰ কংগ্ৰেছে মানে কেন্দ্ৰত চৰকাৰ গঠন কৰিব গতিকে এই ছিটটো লৈ যাব পাৰিলে তাৰমানে ইয়াত ৰাইজৰে যথেষ্ট উন্নয়ন আৰু সুবিধা হ'ব